এইখন নদী পাৰ হৈয়ে বসুদেৱে শ্ৰীকৃষ্ণক কংসৰ কাৰাগাৰৰ পৰা গকুললৈ আনিছিল। বৃন্দাবনৰ সেইখিনি ঠাই য'ত শ্ৰীকৃষ্ণৰ ৰাসলীলা কৰিছিল তাত নিৰ্মাণ কৰা হৈছে এই প্ৰেম মন্দিৰ। এইখনেই হৈছে সেই গকুল, সেই বৃন্দাবন য'ত ভগৱান শ্ৰীকৃষ্ণই নিজৰ শৈশৱ আৰু যৌৱন পাৰ কৰিছিল। শ্ৰীকৃষ্ণই জন্মগ্ৰহণ কৰা প্ৰায় 5000 বছৰৰ পাছতো আজিও যেন সেই নগৰীখনত শ্ৰীকৃষ্ণৰ বাঁহীৰ সুৰ আহি আহে। ভগৱান শ্ৰীকৃষ্ণৰ এই পবিত্ৰ জন্মভূমি দৰ্শন কৰিবলৈ ভিৰ কৰেহি নিতৌ লাখ লাখ দৰ্শনাৰ্থী। গোটেই বৃন্দাবনৰ বিভিন্ন ঠাইত গঢ়ি উঠিছে বিভিন্ন মন্দিৰ, আৰু এয়া হৈছে বাংকে বিহাৰী মন্দিৰ, য'ত দৰ্শন কৰিবলৈ ভিৰ কৰিছে এই সহস্ৰকো নমুগ্ধ। অকল যে ভাৰতীয়সকলেই ভগৱান শ্ৰীকৃষ্ণক ভক্তি কৰে তেনে নহয়। আপুনি যদি বৃন্দাবন বা মথুৰালৈ যায় তেনেহ'লে তাত দেখিব যে পৃথিৱীৰ বিভিন্ন দেশৰ বিভিন্ন মানুহেও কেনেকৈ ভগৱান শ্ৰীকৃষ্ণৰ ভক্তিত মুগ্ধ হৈ আছে, কেনেকৈ ভগৱান শ্ৰীকৃষ্ণৰ গুণগান আৰু ভজন গাই গাই মুগ্ধ হৈ আছে। বৃন্দাবনৰ প্ৰেম মন্দিৰ ভগৱান শ্ৰীকৃষ্ণই যিখিনি ঠাইত ৰাসলীলা কৰিছিল সেইখিনি ঠাইতে অতি সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে এই প্ৰেম মন্দিৰ। মন্দিৰটিয়ে আগুৰি আছে গোটেই বৃন্দাবনৰ এক বৃহৎ এলেকা, য'ত ভগৱান শ্ৰীকৃষ্ণৰ বাল্যকালৰ প্ৰতিটো ঘটনা খুব সুন্দৰকৈ দৰ্শোৱা আছে আৰু খুব ধুনীয়া কাৰুকাৰ্যৰে অতি সুন্দৰকৈ সজোৱা হয় এই মন্দিৰটি। এইখিনি কেৱল মাত্ৰ এটা সন্ধিয়াৰ ভিউ। এটি সন্ধিয়াতে চাওক কিমান লাখ লাখ মানুহে ভিৰ কৰেহি বৃন্দাবনৰ এই প্ৰেম মন্দিৰত। আপুনি যে সঁচাকৈ ভগৱান শ্ৰীকৃষ্ণৰ জন্মনগৰীত উপস্থিত হৈছে সেই ভাইবটো আপুনি অনুভৱ কৰিব। হয়তো ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতি থকা মোৰ ভক্তিৰ বাবেই হওক নে আন কিবা শক্তিৰ বাবেই হওক, নাজানো কিয় এনেকুৱা হৈছিল, এক মুহূৰ্তৰ বাবে মোৰ এনেকুৱা হৈছিল যেন মই যেন বিলীন হৈ যাম এই জনসমুদ্ৰৰ মাজত। সৰুতে যেতিয়া টিভিৰ পৰ্দাত শ্ৰীকৃষ্ণ আৰু মহাভাৰত চাইছিলোঁ তেতিয়াই বুকুত লৈ ফুৰিছিলোঁ ভগৱান শ্ৰীকৃষ্ণৰ জন্ম হোৱা সেই পবিত্ৰ ভূমি মথুৰা বা গকুল দৰ্শন কৰিম বুলি। আৰু সঁচাকৈ আজি সঁচা অৰ্থত সেই পবিত্ৰ ঠাইত উপস্থিত হৈ মোৰ এনে অনুভৱ হৈছিল যেন মোৰ চকুৰ পানীৰে চকু পানী বৈ আহিব। এক অনাবিল প্ৰাপ্তিৰ মুহূৰ্ত যাক মই ভাষাৰে বুজাব নোৱাৰোঁ। আমি সাধাৰণতে যেতিয়া ভগৱানক প্ৰাৰ্থনা কৰোঁ আমাৰ সেই প্ৰাৰ্থনাত কিবা এটা থাকে, মংগল প্ৰাপ্তিয়ে হওক অথবা কিবা বস্তুৰ প্ৰাপ্তিয়ে হওক, কিন্তু তাত গৈ যেতিয়া মই উপস্থিত হৈছিলোঁ মোৰ ভগৱানক একো প্ৰাপ্তিৰ বাবে প্ৰাৰ্থনা কৰা নাছিলোঁ। তাত উপস্থিত হৈ তেওঁৰ দৰ্শন লাভ কৰাটোৱেই যেন মোৰ বাবে আছিল আটাইতকৈ ডাঙৰ প্ৰাপ্তি। বৃন্দাবনত এক অনাবিল প্ৰাপ্তি বুকুত বান্ধি এইবাৰ আমি গৈছিলোঁ মথুৰালৈ, সেইটো কাৰাগাৰ দৰ্শন কৰিবলৈ, যিটো কংসৰ কাৰাগাৰত ভগৱান শ্ৰীকৃষ্ণৰ জন্ম হৈছিল। এইখনেই হৈছে আজি 5000 বছৰ পিছত মামা কংসৰ মথুৰা নগৰী। গৈ পোৱা দেৰি হোৱাৰ বাবে কাৰাগাৰৰ গেট বন্ধ হৈছিল, সেইবাবে এইটো ভিডিঅ'ত আপোনালোকক দেখাব নোৱাৰি। যদি চাই সঁচাই ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।